কোট কোট প্রতিবাদ মইটো দেখা নাই মইটো দেখা নাই একদম আপুনি এই কথাটো কোৱাৰ কাৰণে আপোনাৰ ওপৰত এই এই কথাটো কোৱাৰ কাৰণে আপোনাৰ ওপৰত আইনমত ব্যৱস্থা হ'ব পাৰে কাৰণ আপুনি অসত্য কথাটা কৈছে নহয় মই এতিয়া মেজিষ্ট্ৰেটক কৈ দিওঁ আপোনাৰ ষ্টেটমেণ্ট লওক তেনেকৈ নক'ব অসমখনক আপোনাৰ কি ইণ্টাৰেষ্ট আছে আন্দোলন মই কৰা হাজাৰ হাজাৰ শব্দ হ'লে এতিয়ালৈকে মুখ্যমন্ত্ৰীয়ে গম নাপালেহেঁতেন নেকি এনেকুৱা কথা নক'ব কিবা নিজৰ স্বাৰ্থ আছে কিবা নিজৰ বেকগ্ৰাউণ্ড আছে এইটো ঠিক কৰক কিন্তু অসমখনক আন্দোলন মই নকৰিব এইবিলাক আৰু মোৰ আগত বিশেষকৈ নক'ব এইবিলাক বেলেগ বেলেগ মুখ্যমন্ত্ৰী থাকিব মন্ত্ৰী থাকিব যাক দাবাব পাৰিব মই দাব খোৱা মানুহ নহয় নহয় যিটো সঁচা সঁচা ক'ম সূৰ্য পূবৰ পৰা ওলাই পূবৰ পৰা বুলি ক'ম পশ্চিমৰ পৰা পশ্চিম শিৱসাগৰত যোৱাকালি মই গৈ আহিছোঁ আপুনি হাজাৰ হাজাৰ মানুহ ৰাস্তাত দেখিলে ক'ত ক'ত প্ৰতিবাদ মইটো দেখা নাই মইটো দেখা নাই একদম আপুনি এই কথাটো কোৱাৰ কাৰণে আপোনাৰ ওপৰত এই এই কথাটো কোৱাৰ কাৰণে আপোনাৰ ওপৰত আইনমত ব্যৱস্থা হ'ব পাৰে কাৰণ আপুনি অসত্য কথাটা কৈছে নহয় মই এতিয়া মেজিষ্ট্ৰেটক কৈ দিওঁ আপোনাৰ ষ্টেটমেণ্ট লওক তেনেকৈ নক'ব অসমখনক আপোনাৰ কি ইণ্টাৰেষ্ট আছে আন্দোলন মই কৰা হাজাৰ হাজাৰ শব্দ হ'লে এতিয়ালৈকে মুখ্যমন্ত্ৰীয়ে গম নাপালেহেঁতেন নেকি এনেকুৱা কথা নক'ব কিবা নিজৰ স্বাৰ্থ আছে কিবা নিজৰ বেকগ্ৰাউণ্ড আছে এইটো ঠিক কৰক কিন্তু অসমখনক আন্দোলন মই নকৰিব এইবিলাক আৰু মোৰ আগত বিশেষকৈ নক'ব এইবিলাক বেলেগ বেলেগ মুখ্যমন্ত্ৰী থাকিব মন্ত্ৰী থাকিব যাক দাবাব পাৰিব মই দাব খোৱা মানুহ নহয় নহয় যিটো সঁচা সঁচা ক'ম সূৰ্য পূবৰ পৰা ওলাই পূবৰ পৰা বুলি ক'ম পশ্চিমৰ পৰা পশ্চিম শিৱসাগৰত যোৱাকালি মই গৈ আহিছোঁ আপুনি হাজাৰ হাজাৰ মানুহ ৰাস্তাত দেখিলে ক'ত ক'ত প্ৰতিবাদ মইটো দেখা নাই মইটো দেখা নাই একদম আপুনি এই কথাটো কোৱাৰ কাৰণে আপোনাৰ ওপৰত এই এই কথাটো কোৱাৰ কাৰণে আপোনাৰ ওপৰত আইনমত ব্যৱস্থা হ'ব পাৰে কাৰণ আপুনি অসত্য কথাটা কৈছে নহয় মই এতিয়া মেজিষ্ট্ৰেটক কৈ দিওঁ আপোনাৰ ষ্টেটমেণ্ট লওক তেনেকৈ নক'ব অসমখনক আপোনাৰ কি ইণ্টাৰেষ্ট আছে আন্দোলন মই কৰা হাজাৰ হাজাৰ শব্দ হ'লে এতিয়ালৈকে মুখ্যমন্ত্ৰীয়ে গম নাপালেহেঁতেন নেকি এনেকুৱা কথা নক'ব কিবা নিজৰ স্বাৰ্থ আছে কিবা নিজৰ বেকগ্ৰাউণ্ড আছে এইটো ঠিক কৰক কিন্তু অসমখনক আন্দোলন মই নকৰিব এইবিলাক আৰু মোৰ আগত বিশেষকৈ নক'ব এইবিলাক বেলেগ বেলেগ মুখ্যমন্ত্ৰী থাকিব মন্ত্ৰী থাকিব যাক দাবাব পাৰিব মই দাব খোৱা মানুহ নহয় নহয় যিটো সঁচা সঁচা ক'ম সূৰ্য পূবৰ পৰা ওলাই পূবৰ পৰা বুলি ক'ম পশ্চিমৰ পৰা পশ্চিম শিৱসাগৰত যোৱাকালি মই গৈ আহিছোঁ আপুনি হাজাৰ হাজাৰ মানুহ ৰাস্তাত দেখিলে ক'ত ক'ত প্ৰতিবাদ মইটো দেখা নাই মইটো দেখা নাই একদম আপুনি এই কথাটো কোৱাৰ কাৰণে আপোনাৰ ওপৰত এই এই কথাটো কোৱাৰ কাৰণে আপোনাৰ ওপৰত আইনমত ব্যৱস্থা হ'ব পাৰে কাৰণ আপুনি অসত্য কথাটা কৈছে নহয় মই এতিয়া মেজিষ্ট্ৰেটক কৈ দিওঁ আপোনাৰ ষ্টেটমেণ্ট লওক তেনেকৈ নক'ব অসমখনক আপোনাৰ কি ইণ্টাৰেষ্ট আছে আন্দোলন মই কৰা হাজাৰ হাজাৰ শব্দ হ'লে এতিয়ালৈকে মুখ্যমন্ত্ৰীয়ে গম নাপালেহেঁতেন নেকি এনেকুৱা কথা নক'ব কিবা নিজৰ স্বাৰ্থ আছে কিবা নিজৰ বেকগ্ৰাউণ্ড আছে এইটো ঠিক কৰক কিন্তু অসমখনক আন্দোলন মই নকৰিব এইবিলাক আৰু মোৰ আগত বিশেষকৈ নক'ব এইবিলাক বেলেগ বেলেগ মুখ্যমন্ত্ৰী থাকিব মন্ত্ৰী থাকিব যাক দাবাব পাৰিব মই দাব খোৱা মানুহ নহয় নহয় যিটো সঁচা সঁচা ক'ম সূৰ্য পূবৰ পৰা ওলাই পূবৰ পৰা বুলি ক'ম পশ্চিমৰ পৰা পশ্চিম শিৱসাগৰত যোৱাকালি মই গৈ আহিছোঁ আপুনি হাজাৰ হাজাৰ মানুহ ৰাস্তাত দেখিলে